নমস্কাৰ, টাইম এইটৰ দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছোঁ। বেংকত আপুনি থকা টকাত হয় বেংকত টকা থ'বলৈ বিভিন্ন সময়ত পাছবুকৰ জৰিয়তে নাইবা একাউণ্টত আপুনি ধন জমা কৰে, কিন্তু আপুনি শুনি আচৰিত হ'ব যে বেংকত জমা থকা আপোনাৰ ধন হয়তো সুৰক্ষিত নহ'বও পাৰে। মহাৰাষ্ট্ৰৰ পি এম চি বেংকৰ কথা গম পাই এই বেংকটো এতিয়া দেউলীয়া হৈ পৰিলে আৰু পি এম চি বেংকৰ গ্ৰাহকসকলৰ মাজত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। পি এম চি বেংকত বিভিন্ন গ্ৰাহকে কোনোবাই 10 লাখ, কোনোবাই 50 লাখ, কোনোবাই 60 লাখ টকা পৰ্যন্ত তেওঁলোকে ধন জমা থৈছিল, কিন্তু বেংক দেউলীয়া হোৱাৰ পাছত তেওঁলোকে মাত্ৰ 1 লাখ টকাহে পাব। এই মুহূৰ্তত আমি আপোনালোকক সেই ডাঙৰ খবৰটো দিছোঁ, যদিহে বেংক দেউলীয়া হয় তেতিয়া আপুনি কিমান টকা পাব, কিয়নো বেংকত আপোনাৰ যিমান ধন আছে সেই টকা সম্পূৰ্ণৰূপে সুৰক্ষিত নহয়। কিবা কাৰণত বেংক যদি দেউলীয়া হয় আপুনিও দেউলীয়া হৈ পৰিব পাৰে। মহাৰাষ্ট্ৰৰ পি এম চি বেংক যেতিয়া দেউলীয়া হ'ল, এই বেংকটো যেতিয়া ডুবি গ'ল, তাৰপিছতে দেশজুৰি এই বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে। আপুনি বেংকত যিমানেই টকা জমা নাৰাখক কিয়, কিবা কাৰণত যদি বেংক ডুবে মাত্ৰ 1 লাখ টকাহে আপুনি পাব। অৰ্থাৎ আপুনি যদি 10 লাখ টকাও জমা থৈছে, 1 কোটি টকাও জমা থৈছে, 10 কোটি টকাও জমা থৈছে, আপুনি মাত্ৰ 1 লাখ টকাহে পাব। ভাৰতত বেংকসমূহত আমাৰ যি টকা আছে সেই ইঞ্চুৰেঞ্চৰ দায়িত্ব আছে ডি আই চি জিৰ ওপৰত। বেংক ডুবিলে ডি আই চি জি চিয়ে আপোনাক মাত্ৰ 1 লাখ টকাৰ চেক দিব, তাকো আপুনি সেই টকাৰ বাবে বহু বছৰ অপেক্ষা কৰিব লাগিব। পি এম চি বেংক দুবাৰ পাছতেই পুনৰবাৰ এই বিষয়টোক লৈ চৰ্চা চলিছে। বিশেষকৈ এইচ ডি এফ চি বেংকৰ এখন পাছবুক ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিলে, য'ত এটা ষ্টেম্পত এই কথা লিখা হৈছিলে আৰু তাৰ পাছত এই বিষয়টোক লৈ পুনৰ চৰ্চা চলিছে। এইচ ডি এফ চি বেংকৰ পৰা ইয়াক লৈ স্পষ্টীকৰণ দিয়া হৈছে। এইচ ডি এফ চি বেংকে উল্লেখ কৰিছে যে আৰ বি আই 2017-22 নিয়ম মতেই এই বিভিন্ন ব্যৱস্থা কৰা হৈছে। আমি পুনৰবাৰ কৈছোঁ, বেংকত আপোনাৰ যি টকা আছে সেই টকাসমূহৰ সম্পূৰ্ণৰূপে ইঞ্চুৰেঞ্চ কৰি থোৱা নাই, আৰু কিবা কাৰণত যদি আপুনি টকা জমা থোৱা বেংক দেউলীয়া হয় আপুনি সমস্যাত পৰিব। বেংক ডুবিলে মাত্ৰ আপুনি 1 লাখ টকা পাব। মহাৰাষ্ট্ৰৰ পি এম চি বেংক, আপোনালোকে দেখিছে মহাৰাষ্ট্ৰৰ পি এম চি বেংক ডুবাৰ পিছত ইয়াৰ যিসকল গ্ৰাহক আছিলে, যিসকলে টকা জমা থৈছিলে, উপভোক্তাসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আৰু পি এম চি বেংক ডুবাৰ পাছতেই মাত্ৰ 1 লাখ টকাহে তেওঁলোকে এতিয়া পাব। যিটো ইঞ্চুৰেঞ্চ কোম্পানীৰ দায়িত্ব আছে ডি আই চি জি চি, তেওঁলোকে মাত্ৰ আপোনাক 1 লাখ টকাৰ এখন চেক দিব, কিন্তু সেই টকাও আপুনি তৎকালীনভাৱে লাভ নকৰে, কিছু সময়ৰ পাছতহে চেকযোগে পাব। যদি বেংকত আপুনি 10 লাখ টকাও থৈছে, 1 কোটি টকাও থৈছে, আপোনাৰ যদি কিবা কাৰণত সেই বেংকটো ডুবে দেউলীয়া হয় আপুনি মাত্ৰ 1 লাখ টকাহে পাব। কিছুদিন পূৰ্বে এইচ ডি এফ চি বেংকৰ এখন পাছবুক ভাইৰেল হৈছিলে, য'ত এটা ষ্টেম্পত পাছবুকত এই কথা লিখি থোৱা হৈছিলে আৰু ইয়াৰ পাছতে এই বিষয়টোক লৈ পুনৰ চৰ্চা চলিছিলে। আৰু তেতিয়াই কোৱা হৈছে যে আৰ বি আই যি নিয়ম অনুসৰি 2017 আৰ বি আই যি নিয়ম বনাইছিলে, সেই নিয়ম অনুসৰিত বেংকত যিমান টকা নাথাকক কিয়, কিবা কাৰণত যদি পি এম চি বেংকৰ নিচিনা বেংকৰ অৱস্থা, আপুনি টকা জমা থোৱা বেংকৰো সেই অৱস্থা হয়, আপুনি 1 লাখ টকাহে পাব। আৰু যি আপোনাৰ টকাসমূহৰ ইঞ্চুৰেঞ্চৰ দায়িত্ব যি ডি আই চি জি চিৰ ওপৰত আছে, তেওঁলোকে আপোনালোকক 1 লাখ টকাৰ চেক দিব আৰু 1 লাখ টকাৰ চেকো আপুনি এক দীঘলীয়া সময়ৰ পিছতহে পাব। আৰু এই বিষয়ক লৈ পুনৰবাৰ এতিয়া দেশত চৰ্চা আৰম্ভ হৈছে যে যি বেংকৰ ওপৰত বিশ্বাস কৰি, যি বেংকত মানুহে নিজৰ কষ্ট উপাৰ্জিত ধনসমূহ থয়, কোনোবাই পেঞ্চনৰ টকা থয়, কোনোবাই দীঘলীয়া সময় ধৰি নিজৰ জমাপুঞ্জী বেংকত থাকে, আৰু যদিহে সেই কোনো এটা বেংক যদি দেউলীয়া হৈ পৰে পি এম চি বেংকৰ দৰে, কি এক অৱস্থা হ'ব, তাক লৈ এতিয়া চৰ্চা আৰম্ভ হৈছে। পুনৰবাৰ কৈছোঁ, এই ইঞ্চুৰেঞ্চৰ দায়িত্ব আপোনাক মোক মাত্ৰ 1 লাখ টকা দিয়াহে। বেংকত যদি কোনো ব্যক্তিয়ে 10 লাখ টকাও জমা থয়, 5 লাখ টকাও জমা থয়, 1 কোটি টকাও জমা থয়, 10 কোটি টকাও জমা থয়, যদি বেংকটো ডুবিলে আপুনি সেই ধনৰাশি আৰু ঘূৰাই নাপায়, আপোনাৰ হাতত আৰু কোনো উপায় নাথাকে, আপোনাক মাত্ৰ 1 লাখ টকাৰ এখন চেক দিয়া হ'ব আৰু তাকো সেই চেকখনো আপুনি দীঘলীয়া সময়ৰ পাছতহে পাব। আৰু এই বিষয়টোক লৈ মহাৰাষ্ট্ৰৰ পি এম চি বেংক ডুবাৰ পাছতেই এই বিষয়টোক লৈ এতিয়া সমগ্ৰ দেশতেই চৰ্চা আৰম্ভ হৈছে।